ষষ্ঠ শ্ৰেণীৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক আটায়ে ভালে আছা। তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ অন্তৰ্গত লেচন ছেভেনৰ দ্য মাউণ্টেইন এণ্ড দ্য স্কুৰেল নামৰ কবিতাটি আজি পাঠ কৰিবলৈ লোৱা হৈছে। আশা কৰোঁ তোমালোক আটায়ে মনোযোগ দি শুনিবা হওক। দ্য মাউণ্টেইন এণ্ড দ্য স্কুৰেল হেড এ কোৱাৰেল And the former called the latter little prig. One replied, "You are doubtless very weak, but all sorts of things and weather must be taken in together to make up a year and a sphere. And I think it no disgrace to occupy my place if I am not so large as you, you are not so small as I, and not half so spry. I will not deny you make a very pretty squirrel track. Talents differ. All is well and wisely put. If I cannot carry forest on my back, neither can you crack a nut." So, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকক এইখিনিয়ে যথেষ্টখিনি সহায় কৰিব আৰু কবিতাটো ভালদৰে বুজিব তথা পঢ়িব পৰাকৈ তোমালোকে সক্ষম হবা। আজিলৈ পাঠ ইমানতে সামৰিছোঁ। ধন্যবাদ। আৰু তোমালোকে কেনে পালা তাৰ ফিডবেক দিবলৈ নাপাহৰিবা।